টিকামতি ডাঙৰিয়া মই আহিছো আন এটা প্ৰশ্ন লৈ। যদি হাই স্কুল টেটত পাছ কৰা প্ৰাৰ্থী কম আছিল তেতিয়া পাছ কৰা প্ৰাৰ্থীখিনিক চাকৰি দি গ্ৰেছ দিয়াৰ পৰিৱৰ্তে পুনৰ পিছৰ বছৰ টেট পাতিব পাৰিলে হয়, কিয়নো প্ৰতি বছৰে হাজাৰ হাজাৰ প্ৰাৰ্থী বি এড উত্তীৰ্ণ হয়। কিন্তু পৰিতাপৰ কথা, আজি তিনি বছৰে হাই স্কুল টেট হোৱা নাই। শিক্ষামন্ত্ৰী মহোদয়ে নিশ্চিতি প্ৰদান কৰিব লাগে যে হাই স্কুল টেট 2022ত অনুষ্ঠিত হ'ব। প্ৰতি বছৰে নিয়মিতভাৱে আমি টেট পাতাৰ কাৰণে আমি প্ৰচেষ্টাটো চলাইছোঁ আৰু মই আগতেও কৈছোঁ যে টেটটো প্ৰতি বছৰে হ'ব লাগে, কাৰণ টেট নহ'লে যিসকল নতুন প্ৰাৰ্থী থাকে, যিসকল নতুনকৈ বি এড পাছ কৰিছে তেওঁলোক বঞ্চিত হ'ব। গতিকে সেইকাৰণে 2021ত এই নিযুক্তি প্ৰক্ৰিয়াৰ আগে আগে আমি টেট পাতিলোঁ। এতিয়া 2022তো আমি টেট পাতিম। 2022ত হাইস্কুল টেট পতাটো নিশ্চিত কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। আকৌ প্ৰশ্ন, অন্য প্ৰশ্ন, আমি 2021ৰ টেট উত্তীৰ্ণ প্ৰাৰ্থী, চৰকাৰে শিক্ষা বিভাগত দিয়া নিকা আৰু স্বচ্ছ নিযুক্তিৰ বাবে আমি মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ ওচৰত চিৰ কৃতজ্ঞ, তেখেতে কৃতজ্ঞতা জ্ঞাপন কৰিছে। কিন্তু নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকত অভাৰলেপিং হোৱাৰ বাবে একো একোজন প্ৰাৰ্থীয়ে 4-5খনকৈ এপইণ্টমেণ্ট লেটাৰ পালে, কাৰণ তেওঁ কেইবাটাও বিভাগত দিছিল। অভাৰলেপিঙৰ বাবে আমাৰ বহুতো প্ৰাৰ্থী বঞ্চিত হৈছে। জানিব পৰা গৈছে শিক্ষা বিভাগত 1,70,099 খালী পদ আছে। গতিকে এই পদসমূহৰ কিছু পদ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ বাবে মুকলি কৰি দি আমাক উপকৃত কৰে যে নাই, সেইটো কোনে কি চৰ্চৰ পৰা সেইবিলাক কথা কৈছে আমি নাজানো। মই শিক্ষামন্ত্ৰী, এতিয়া বিভাগত আমাৰ যিমানখিনি খালী পদ আছে গোটেই খালী পদখিনিয়ে আমি এডভাৰটাইজ কৰিছোঁ। ক'ৰবাত যদি এডভাৰটাইজ নকৰাকৈ ৰাখিছোঁ তাৰো নিৰ্দিষ্ট কাৰণ আছে, আমি কিয় নাই কৰা। গতিকে ইমান 1,00,000 নিযুক্ত মানে খালী পদ আমাৰ নাই, আমাৰ যিমান খালী পদ আছে সেইখিনি এডভাৰটাইজমেণ্ট হৈ গ'ল আৰু সেইখিনিৰ এতিয়া নিযুক্তি প্ৰক্ৰিয়া হ'ল। অভাৰলেপিঙৰ যিটো কথা কৈছে, আজি এজন প্ৰাৰ্থী তেওঁ ইউ পি এছ চিত পৰীক্ষা দিছে, একেটা সময়তে তেওঁ এ পি এছ চি দিব নোৱাৰিব নেকি, বা এ পি এছ চিও পালে ইউ পি এছ চিও পালে, তেতিয়া আপুনি ক'ব নেকি ইয়াত যে অভাৰলেপিং হৈ গ'ল, এজন মানুহ এ পি এছ চিও পালে, ইউ পি এছ চিও পালে, বা বেলেগ তেওঁ অন্য কোনোবা কম্বাইন হেৰিও পৰীক্ষাটোও পালে। গতিকে ৰিক্ৰুইটমেণ্ট প্ৰচেছটো আমাৰ একেলগে হৈছে, কোনোবাই ইউ পিটো পাইছে, এল পিটো পাইছে, তেওঁ হাইস্কুলতো পাইছে, ইয়াত আমি আৰু নিৰুপায়। তেতিয়া আপুনি সেইখিনিৰ কাৰণে কি কৰিব, তেওঁলোকক আমি এল পি ইউ পিৰ ক্ষেত্ৰত আমি তেওঁলোকক অপশ্যন দিছোঁ যে আপোনালোকে কোনটোৰ পৰা উইথড্ৰ কৰক। গতিকে এতিয়া যিহেতু প্ৰভিজনেল যেতিয়া লিষ্ট ওলাইছে, প্ৰভিজনেল লিষ্ট মতে তেওঁলোকে গম পাইছে উইথড্ৰ কৰিবলৈ কৈছোঁ। কিন্তু তেওঁলোকৰ ঘটনাটো হ'ল যে পষ্টিংটো ক'ত পাব। এতিয়া এনেকুৱা বহু উদাহৰণ আছে যে এজন শিক্ষকে, এজন কেণ্ডিডেটে তেওঁ আপাৰ প্ৰাইমেৰীত পাইছে, লোৱাৰ প্ৰাইমেৰীটো পাইছে, তেওঁ আপাৰ প্ৰাইমেৰীত চাকৰি কৰিবলৈ ভাল পাব, কিন্তু আপাৰ প্ৰাইমেৰী পষ্টিংটো তেওঁ মানে আপাৰ প্ৰাইমেৰীটো পাইছে তেওঁ বৰপেটা ডিষ্ট্ৰিক্ট, তেখেতৰ ঘৰ ডিব্ৰুগড়ত, গতিকে কৈছে মই ডিব্ৰুগড়তে থাকিম, লোৱাৰ প্ৰাইমেৰীত থাকিম। তেওঁৰ অগ্ৰাধিকাৰটো বেলেগ হৈছে। একেধৰণৰ প্ৰশ্ন কিন্তু অকণমান কণ্ট্ৰাডিক্টৰী। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুক কাইণ্ডলি অনুগ্ৰহ কৰি সুধিব, 2022ত টেট পতাৰ আগতে আপোনাৰ 2022ত টেট বিচাৰিলে, এইবাৰ 2022ত টেট পতাটো বিচৰা নাই, 2022ত টেট পতাৰ আগতে 2021ত টেট পাছ কৰা নিযুক্তি বঞ্চিতখিনিক এল পি ইউ পিৰ দ্বিতীয় পৰ্যায়ৰ বিজ্ঞাপন দিবনে নাই। নাই, এইটো মই নিৰ্দিষ্টকৈ ক'ব নোৱাৰোঁ, কাৰণ এইটো এটা পক্ষপাতিত্বমূলক এছামৰ কথা, যিসকলে ইতিমধ্যে টেট ক্লিয়াৰ কৰিলে আৰু যিসকলে বি এড পাছ কৰিছে বা কৰিব তেওঁলোকে টেট ক্লিয়াৰ নাই, তেওঁলোকৰ দাবীটো হ'ব যে নহয় এতিয়া কোনো নিযুক্তি হ'ব নালাগে, প্ৰথম টেট পাতিব তাৰপাছত নিযুক্তি হ'ব। তো আপোনাৰ তাতে আপুনি কাৰোবাৰ পক্ষ ল'ব নেকি? এতিয়া মইতো শিক্ষামন্ত্ৰী হিচাপে মই কাৰো পক্ষ ল'ব নোৱাৰোঁ, আৰু দুয়োফালে যুক্তি আছে যে আমি এতিয়া বি এড পাছ কৰিছোঁ, আমাক সুযোগ দিয়াৰ কাৰণে টেট পাতক। তেওঁলোকে ক'ব যে আমি টেট পাছ কৰি থৈছোঁ, গতিকে আগতে নিযুক্তি কৰক, তাৰপাছত পুনৰ টেট পৰীক্ষা পাতিব। সময়ত আমি ইয়াৰ এটা জুডিচিয়েল সিদ্ধান্ত ল'ম, কিন্তু মই এনেধৰণে ইয়াত এই মঞ্চত মই কমিট কৰিব নোৱাৰোঁ। কিন্তু তেওঁ এটা যুক্তি আছে, তেওঁ কৈছে যে যিহেতু বহু পদ অভাৰলেপিং হ'ল আৰু প্ৰায় 50,000 টেট পাছ প্ৰাৰ্থী আছে, 2019 এল পি ইউ পি টেটত 3 বাৰ বিজ্ঞাপন দিছিল। এইটো এটা বৰ কনফিউজিং কথা, কিবা ডি ই বিজ্ঞাপন আৰু এছ এছ এ বিজ্ঞাপন,
এই দুইটা বহুতে বিচাৰিছে যে দুইটা বিজ্ঞাপন হ'ব লাগে। এটা কৈছে যে 2019ত এল পি ইউ পিত তিনিবাৰ টেট বিজ্ঞাপন হৈছিল, কিন্তু 2021ত এল পি ইউ পিত মাত্ৰ এবাৰ বিজ্ঞাপন দিলে। টেট বিজ্ঞাপন বুলি কোনো বিজ্ঞাপন নাথাকে, বা টেট শিক্ষক বুলিও আমি কোনো শিক্ষকৰ আমাৰ কোনো কেটেগৰি নাই। গতিকে সমগ্ৰ শিক্ষা, আগত সৰ্বশিক্ষা, এতিয়া সমগ্ৰ শিক্ষাৰো খালী পদ ওলাই, গতিকে সেইটো সমগ্ৰ শিক্ষা এটাৰ ব্যৱস্থা বিজ্ঞাপন উলিয়ায়। আৰু এলিমেণ্টেৰী এডুকেশ্যনৰ যিখিনি খালী পদ উলিয়ায় সেইটো ডি বা ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন, তেওঁলোকে সেইখিনিৰ বিজ্ঞাপন উলিয়ায়। এইবাৰ আমাৰ এছ এছ এৰ বা সমগ্ৰ শিক্ষাৰ বিজ্ঞাপনটো ওলোৱা নাই। তো এইটো যেতিয়া খালী পদখিনি আমাৰ এছেচমেণ্ট কৰি সকলো ঠিক ঠাক হ'ব, তো এছ এছ এৰ বিজ্ঞাপনো ওলাব।